হে দ'ষ্ট হাই নমস্কাৰ কালি মোৰ মানে ভিডিঅ'ত এটাত ভুল এটা কথা কোৱা গ'ল মই ডিব্ৰুগড়ৰ ভাদৈ ইক ৰিজত গৈছিলোঁ আৰু এই ভাদৈ নামটো কিয় দিছে বুলি এজন মানুহক তাক সুধিছিলোঁ সেই মানুহজনে মোক এনেকৈ ক'লে যে গদাধৰ সিংহৰ তিনিজনী পত্নী আছিল তাৰে ভাদৈ নাম এজনৰ আছিল কিন্তু একচুৱেলি কথাটো তেনেকুৱা নহয় আমিতো জানোৱেই গদাধৰ সিংহৰ পত্নী জয়মতী আছিল তো এই ভাদৈ ৰোহেদৈ আৰু আঘুনী বাই এই তিনি যদি গদাধৰ সিংহৰ পত্নী নাছিলে কিন্তু গদাধৰ সিংহক বচাইছিলে এওঁলোকে নিজৰ পত্নী বুলি চিনাকি দি যাতে ধৰিব নোৱাৰে ত' গোটেই কথাখিনি আমাৰ দাদা এজনে এনেকুৱাকে দি দিছে চাওক ৰহাৰ ৰহেদৈ টিপামৰ ভাদৈ শলগুৰিৰ আঘনি বাই তিনিওজনী পহাৰী মাছ বিক্ৰেতা আছিল আচলতে গদাধৰ সিংহক ল'ৰা ৰজাৰ সৈন্যৰ পৰা বচাবলৈ গদাধৰ সিংহৰ কথা মতে তেওঁলোক তিনিগৰাকীয়ে গদাৰৰক কাপোৰ এখনত থাকি নিজৰ স্বামী মৰিল বুলি ইনাই বিনাই কান্দিছিল আৰু সৈন্যসকল মৰা বুলি গুচি গৈছিল তিনিও মিলি তেনেকৈ গদাৰহক ৰক্ষা কৰিছিল তো ভুলবশতঃ মোৰ এনেকুৱাকৈ কোৱা গ'ল যে গদৰ সিংহৰ পত্নী আছিল কিন্তু পত্নী নাছিল তেখেতক বজা বচাবলৈ পত্নীৰ এটা মানে বেগহে ধৰিছিল তো তাৰ কাৰণে সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ আৰু যাতে আৰু মই সেই ভিডিঅ'টো সিহঁৰ পৰা ঠিকো কৰি দিছোঁ ইউটিউবৰ পৰা সেইখিনি পাৰ্ট গুচাই দিছোঁ তো মানুহৰ কেতিয়াবা ভুল হয় তো এটাই অনুৰোধ যাতে আপোনালোকে এইটো বেয়াকৈ সেই নকৰে মই মানে জানি বুজি কৰা নাই তাত মানুহজনে সুধিছিলোঁ তেখেতো চাগে ইমান ভালকৈ নাজানে তেখেতেও কৈ দিলে ময়ো কৈ দিয়া গ'ল তো সেইকাৰণে ক্ষমা